নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে মই সৰু মাছৰ বইলৰ এটি সুগন্ধি ভৰা ৰেচিপি লৈ আহিছোঁ। তাৰ আগতে আপোনালোকক এটা কথা কৈ থওঁ, আপোনালোক মোৰ চেনেলটিলৈ যদিহে নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰতে থকা বেল আইকনটো দবাই থ'ব নতুন নতুন নটিফিকেশ্যনবোৰ পাই থাকিবৰ বাবে। এতিয়া আহিছোঁ আমি ৰেচিপিটোলৈ। এই ৰেচিপিটোৰ বাবে আমাক লাগিব সৰু মাছ 150 গ্ৰাম, পিঁয়াজ 2টা, ধনিয়া পাত, মান ধনিয়া 2 খিলা, জিৰা গুড়ি, সোৱাদৰ বাবে মিট মছলা এচামুচ, নহৰু কেইফুটামান, আদা এগাঠি, জলকীয়া 2টা, হালধি নিমখ জোখ অনুপাতে, সৰিয়হ চাহ চামুচেৰে 2 চামুচ। এতিয়া মই পেষ্ট বনাবৰ বাবে আদা, জলকীয়া, নহৰু, পিঁয়াজ, ধনিয়া কাটি পেষ্টটো বনাই লৈছোঁ। পেষ্টখিনি পাত্ৰ এটাত উলিয়াই ল'লোঁ। এতিয়া মই সৰু প্ৰেছাৰ কুকাৰ এটাত পেষ্টখিনি দি ল'লোঁ। হালধি জোখমতে সনা সৰু মাছখিনি কুকাৰটোত ভৰাই দিলোঁ। এতিয়া মছলাখিনি ভালকৈ মিক্স কৰি দিলোঁ। কেঁচা সৰিয়হ তেলখিনিও মাছখিনিৰ লগত এড কৰিছোঁ। নিমখ জোখ অনুসৰি এড কৰিছোঁ। এচামুচ হালধি দি দিছোঁ। জিৰা আৰু মিট মছলা জোখ অনুসৰি দি লাহে লাহে মিহলাই দিলোঁ। জোখ অনুসৰি পানী দিব, যাতে পানী বেছিও নহয় কমো নহয়। আপোনালোকে এইখিনি ভালকৈ মন কৰিব। কুকাৰটো এতিয়া গেছত বহাই দিলোঁ। পাঁচ ছটামান চিটি অহাত নমাই দিছোঁ। এতিয়া এটা পাত্ৰত উলিয়াই লৈ ধনিয়া পাত কাটি দিছোঁ। এয়া মোৰ টেষ্টি মাছৰ বইলৰ বিশেষ ৰেচিপিটো তৈয়াৰ হৈ গ'ল। গৰম ভাতৰ লগত গৰমে গৰমে পৰিৱেশন কৰিব। খুব টেষ্টি হয়, খাবলৈ খুব টেষ্টি লাগে। আপোনালোকে বনাই চাবচোন আৰু ভিডিঅ'টি চাই কেনে পালে মোক জনাবলৈ নাপাহৰিব মোৰ কমেণ্ট বক্সত। আৰু আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব। ধন্যবাদ।